কেনে আছা মায়া? সদায় বাৰে বাৰে কলিজাত খুন্দোৱা, চুলি মেলি থাকা, কেৰাহীকৈ চোৱা মোৰ সপোনৰ ৰালি বাতি, কেনে আছা মায়া? ক'ত এৰি আহিলা মোৰ বিশ্বাস? সোঁৱৰণীৰ ঢৌবৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ প্ৰেমৰ হেঙুলীয়া ৰং? কথা আছিল লগ ধৰাৰ, কথা আছিল প্ৰেমৰ হোলি খেলা, কথা আছিল বহুত কথা, কত কিমান কথা। চলি আছে জীৱন, দিনৰ পিছত ৰাতি, ৰাতিৰ পিছত দিন। হয়তো তুমি নাজানা তোমালৈ মোৰ কিমান হেঁপাহ, হয়তো তুমি নাজানা তোমালৈ মোৰ কিমান মৰম। মোৰ হৃদয়ে আজিও বিচাৰে তোমাৰ প্ৰেমৰ সুবাস। কি
মই তাইক এটা ফোন কৰি আছো। কি হ'ল, মোৰ দেৰি হৈ গ'ল নেকি বে? তাই আহি গুচি গ'ল নেকি? বহুকেলে আহিলি, 12:30 ৰখি আছো। নাহে ভাই, তাইতো ঢকা দিলে বুজিছ তোক, তাই নাহে। আবে মই কৈছো ন তাই আহিব, তাই আহিব, তাই মোক বহুত ভাল পাইবে। আরে নাহে রে, চা ভাই, আমি ইমান দেরি উঠিব নো, আমার অলরেডি বহুত দেরি হয়ে গেল, 3 ঘন্টা রলো, আমারও বহুত কাম আছে, আমি তোকে না উঠিব নো, তুই বাদ দে, ওই সকিয়া যাও বল। আমি কি হল মানে? আই ফোন, তাই আহিব মই জানো। আরে মই বুঝিছো তাই আহিব, তাই আহিব, তো মোক নামটো তো ক এটলিস্ট। আরে তাই আহিব বে, তাই বহুত ভাল পাইবে। আরে মই বুঝিছো তাই আহিব, তো এটা কাম কর, তো বহি যা। আরে মই তাক বহুত ভাল পাও। আরে মই বুঝিছো তাই তোক বহুত ভাল পায়, এটলিস্ট তোর নামটো তো ক। মায়া। মায়া? কো মায়া? আরে তয়ে শুন মোক লক করাই দিছিলি, মায়া আকো। ওই তো পাগল কিছু নি হল, তোক যে মই লক করাইছিল হেজনী মায়া, হ্যাঁ মই যে লগাইছিল হেজনী মায়া। ও হেজনী মায়া, তুই জানো তাই মোক বহুত ভাল পায় আৰু ময়ো তাইক বহুত ভাল পাওঁ। তই পাগল কৈছো, পাগল, তাই মৰিল, চি ইজ ডেড। মই পাগল নে তই পাগল? আৰু ৰহ, আৰু মায়াৰ বিষয়ে তেনেকৈ ক'ব সাহস ক'ত পালি? এতিয়া নাম্বাৰ দেখাইছো, আৰে নাম্বাৰটো ক'ত? নাম্বাৰটো ক'ত? নাম্বাৰটো ক'ত? মই ফটো দেখাই আছো ৰ, তাৰমানে তুমি কোৱা কথাটো সঁচা? ফটোত ক'ত মায়া? মায়া ক'ত? মায়া ক'ত? মায়া thank you.
সুখী নহও আৰু কাহানিও সুখী নহও তোমাৰ স্মৃতিৰ নিদাৰুণ অত্যাচাৰৰ কোব সুখী নহও শূন্যতাৰ প্ৰলেপ বুকুৰ কঠালিয়ে কঠালিয়ে বিহৰ্পি পৰাৰ বাবে মোৰ মনত আজি শূন্যতাৰ আচৰ বিষাদৰ জুই যন্ত্ৰণাৰ প্ৰতিবাদ কাহানি বাই হেঁটা পৰা বননে ফুল বাহে সকীয়াই আচৰিত আগুখনত কোনে তিয়াই মেলি থলে দুখমুকালিৰ কাগজ এজাহ হেৰাই যোৱা লুংলঙীয়া পাত এটিৰে কথাবোৰে এতিয়া উপশামিলে তোমাৰ চিৰদিনৰ উপস্থিতিয়ে মোক দুখী কৰি ৰাখিব সম্প্ৰীতি মোৰ চহৰ বিষাদ আৰু মই তাৰ অকলশৰীয়া পুৰণি বাসিন্দা